অবহেলিত অনাদৃত অমানবীয় সংকটত উত্তৰ পূবৰ প্ৰথমখন যক্ষ্মা চিকিৎসালয় ন্যূনতম সা সুবিধাৰ পৰাও বঞ্চিত ৰোগী টিবি অর্থাৎ যক্ষ্মা রোগৰ সজাগতাৰ বাবে সম্প্ৰতি সর্বত্রে দিয়া হৈছে বিশেষ গুৰুত্ব সম্প্ৰতি সর্বত্রে চলিছে ব্যাপক প্ৰচাৰ অভিযান কিন্তু একে সময়তে অবহেলিত হৈ ৰৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন যক্ষ্মা ৰোগ চিকিৎসালয় এয়া গুৱাহাটী মহানগৰীৰ বিৰুবাৰীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ যক্ষ্মা চিকিৎসালয় উত্তৰ পূৰ্বাঞ্চলৰ যক্ষ্মা ৰোগীক উন্নত চিকিৎসা প্ৰদানৰ স্বাৰ্থত 1995 চনতে স্থাপন কৰা হৈছিল এই চিকিৎসালয়খন কিন্তু ৰাজ্যৰ স্বাস্থ্য বিভাগৰ চৰম দায়িত্বহীনতাত এতিয়া এশয়ে বুৰি সমস্যাৰে ভাৰাক্ৰান্ত এই চিকিৎসালয়খন সমস্যা এক যক্ষ্মা চিকিৎসালয়ৰ নাই নিজস্ব পৰীক্ষাগাৰ যাৰ বাবে বিগত কেইবামাহ ধৰি হোৱা নাই যক্ষ্মা ৰোগীৰ চিবিনাথ এল পি এ চি এছ পৰীক্ষা নহয় লিভাৰ ফাংচন টেষ্ট ৰেনেল ফাংচন টেষ্ট ব্লাড চুগাৰ থাইৰয়ডৰ পৰীক্ষাও চিবিনাৰ টেষ্টটো আমাৰ ইয়াত নহয় জি এম চিলৈ পঠাব লাগে এল পি অ' তাতে কৰিব লগা হয় কালচাৰ চেঞ্জিটিভিটিটো আমি পঠাব লগা হয় জি এম চিলৈ অসুবিধা বহুত হৈছে সেইটোৰ কাৰণে সমস্যা দুই ৰোগী চিকিৎসক কৰ্মচাৰীৰ বাবে নাই এন নাইণ্টি ফাইভ মাস্ক তাৰ পৰিৱৰ্তে স্বাস্থ্য বিভাগৰ যোগানৰ অভাৱত চিকিৎসালয়খনত সকলোৱে ব্যৱহাৰ কৰে যক্ষ্মা ৰোগৰ বাবে বিপদজনক এই সাধাৰণ মাস্ককে এন নাইণ্টি ফাইভ মাস্কটো মাজতে নোহোৱা হৈছিল আমাৰ দুজন কৰ্মচাৰী টিবি হোৱা হৈ ঢুকাইছে বুলি গম পাইছো মই কৰ্মচাৰীবিলাকৰ নিজৰ চাফ চিকুণতাও নাথাকে কিছুমানৰ কেইজনমান মদাপি জাতীয় কৰ্মচাৰী আছে খুব মদ চদ খায় সিহঁতে সমস্যা তিনি যক্ষ্মা চিকিৎসালয়খনৰ ফাৰ্মাচীত নাই ঔষধ নাই যক্ষ্মা ৰোগীৰ অতি প্ৰয়োজনীয় ইথামচিলেট আৰু ডেৰিফিলিম ৰোগীৰ কাপোৰ ধুবলৈ নাই অটোক্লেভৰ ব্যৱস্থা কাপোৰ জ্বলাবলৈ নাই ইনচিনাৰেচনৰ সুবিধা তেনেকুৱা চিষ্টেম নাই কিন্তু ধুবিয়ে ধুই থাকে আমাৰ ফাইনেন্সিয়েলি বহুত প্ৰব্লেম হৈ থাকে সমস্যা পাঁচ চিকিৎসালয়খনত নাই কোনো নিৰাপত্তা ব্যৱস্থা উন্মুক্ত প্ৰৱেশদ্বাৰ নাই চৌপাশৰ দেৱাল চি চি টিভিৰ ব্যৱস্থা পেচেণ্টৰ মোবাইল পেচেণ্টৰ পইচা চুৰি হৈছে সেই চুৰিবিলাক হৈছে আচলতে বাউণ্ডেৰী ৱাল নাই কাৰণে ৰ'ব সমস্যা ইমানতে শেষ হোৱা নাই এয়া চাওক উত্তৰ পূবৰ প্ৰথমখন যক্ষ্মা চিকিৎসালয়ত ৰোগীৰ অনুপযোগী পাকঘৰৰ অৱস্থা লেতেৰা অস্বাস্থ্যকৰ এই পাকঘৰটোতেই প্ৰস্তুত কৰা হয় ৰোগীৰ খাদ্য পাকঘৰৰ অৱস্থাটো খুবেই বেয়া আমাৰ এতিয়াও খৰিত ভাত বনাব লাগে আমি আৰু খৰি পোৱা অলপ টান হয় আজিকালি কিন্তু তথাপি মই যিজন কণ্ট্ৰেক্টৰ তেওঁক বহুত ৰিকুৱেষ্ট কৰি পেলাই কৰি চৰি যোগাৰ কৰি থাকোঁ আৰু ঘৰটোও ভাঙি ছিঙি গৈছে 40 টকাত দুসাজ ভাত দুসাজ চাহ দিয়াটো আজিকালি এই বস্তুৰ যিটো দাম সেই দামত আচলতে সম্ভৱপৰ নহয় যক্ষ্মা ৰোগৰ সজাগতাৰ বাবে যি সময়ত সমগ্ৰ বিশ্বতে চলিছে ব্যাপক প্ৰচাৰ অভিযান তেনে সময়তে স্বাস্থ্য বিভাগৰ গুৰুত্বহীনতাৰ বাবে চৰম অৱহেলিত হৈ ৰৈছে এইখন যক্ষ্মা চিকিৎসালয় যি সময়ত স্বাস্থ্যখণ্ডৰ উন্নয়নৰ নামত বহু অভিলাষী আঁচনি গ্ৰহণ কৰাৰ জয়ধ্বল কোবাইছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেনে সময়তে ৰাজধানীৰ গাতে লাগি থকা যক্ষ্মা চিকিৎসালয়খনৰ এনে দুৰৱস্থাই হতচকিত কৰি তুলিছে সকলোকে কেমেৰা পাৰ্চন প্ৰণৱৰ সহযোগত গুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট